ভয়ঙ্কর অগ্নিকাণ্ড, ভস্মীভূত 20 লক্ষাধিক টকাৰ সা সম্পত্তি। গোৱালপাৰা চহৰৰ বৰপাহাৰ চন্দৰীয়াত যোৱা নিশা সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত যাহ যায় প্ৰায় 20 লক্ষাধিক টকাৰ সা সম্পত্তি। জানিব পৰা মতে, যোৱা নিশা বৰপাহাৰৰ এখন দোকানত ই ৰিক্সা চাৰ্জ দিয়া আছিল। ই ৰিক্সা চাৰ্জ দিয়াৰ বাবে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ একাংশৰ। প্ৰথমে স্থানীয় লোক এজনে কলা ধোঁৱা প্ৰত্যক্ষ কৰিছিল। তাৰ পিছতে মুহূৰ্ততে চানি ধৰিছিল জোঁৱৰ লেনিহান। লোকজনৰ চিঞৰ বাখৰত স্থানীয় ৰাইজ ওলাই আহি অগ্নি নিৰ্বাপন কৰিবলৈ চেষ্টা কৰে যদিও বিফল হয়। পিছত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈ নিৰ্বাপন কৰে জুই। ইতিমধ্যে 7খনকৈ দোকান অগ্নিত ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে। গোৱালপাৰাৰ পৰা জাহিদুল ইছলামৰ প্ৰতিবেদন, এনি ভাৰত 24। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SM Group of Institutions.